বোকাখাটত বানৰ সংহাৰী ৰূপ বিশুদ্ধ খোৱাপানী খাদ্য সামগ্ৰীৰ সংকট সহায়ৰ বাবে মন্ত্ৰী অতুল বৰাক ৰাইজৰ আহ্বান জীয়াদ হল জোনাই লখিমপুৰ নাওবৈচা লোহিত খাবলুঘাট শিৱসাগৰ দিচামুখ বাহিৰ লিগিৰিবাৰী অফলা গৰভঘা যোৰহাটৰ জাজিমুখ মাজুলী গহপুৰ লাইকাদুদিয়া বোকাখাটৰ নৈপৰীয়া ৰাজ্যৰ অসমৰ অভিশাপস্বৰূপ ব্ৰহ্মপুত্ৰৰ প্ৰলয়কাৰী বানত ডুব গৈছে চাংঘৰ খেতিপথাৰ উঠি গৈছে গৰু ম'হ ছাগলী হাঁহ কুকুৰা পোৱালি ইত্যাদি পশুধন ভদিয়াবানে তছনছ কৰিলে বোকাখাটৰ প্ৰায় 15খন গাঁৱৰ কৃষকৰ সপোন প্ৰায় 30 হেক্টৰ মাটি বানত ডুব গ'ল মথাউৰিত জন্তুৰ সৈতে সংস্থাপন কৰিব লগা হৈছে স্থানীয় লোকসকলে হঠাতে অহা ভদিয়াবানৰ বাবে সকলো বিপদত পৰা দেখা গৈছে বোকাখাটৰ যুগনীয়া পৰগনীয়া মৰিয়াহলা মিছামৰিয়াকে ধৰি প্ৰায় 15খন গাঁও বানৰ কবলত বৰ্তমানেও কিন্তু মহকুমাৰ প্ৰকাশন আৰু পঞ্চায়তৰ পৰা কোনো বিভাগীয় কৰ্তৃপক্ষই উপস্থিত হোৱা নাই ৰেচন পাতি যোগান ধৰাৰ কথা দূৰৰে কথা স্থানীয় লোকে আহ্বান জনাইছে তেওঁলোকৰ চৰকাৰৰ ফালৰ পৰা কিছু সহায় কৰক বোকাখাটত বানৰ সংহাৰী ৰূপ বিশুদ্ধ খোৱাপানী খাদ্য সামগ্ৰীৰ সংকট সহায়ৰ বাবে মন্ত্ৰী অতুল বৰাক ৰাইজৰ আহ্বান জীয়াদ হল জোনাই লখিমপুৰ নাওবৈচা লোহিত খাবলুঘাট শিৱসাগৰ দিচামুখ বাহিৰ লিগিৰিবাৰী অফলা গৰভঘা যোৰহাটৰ জাজিমুখ মাজুলী গহপুৰ লাইকাদুদিয়া বোকাখাটৰ নৈপৰীয়া ৰাজ্যৰ অসমৰ অভিশাপস্বৰূপ ব্ৰহ্মপুত্ৰৰ প্ৰলয়কাৰী বানত ডুব গৈছে চাংঘৰ খেতিপথাৰ উঠি গৈছে গৰু ম'হ ছাগলী হাঁহ কুকুৰা পোৱালি ইত্যাদি পশুধন ভদিয়াবানে তছনছ কৰিলে বোকাখাটৰ প্ৰায় 15খন গাঁৱৰ কৃষকৰ সপোন প্ৰায় 30 হেক্টৰ মাটি বানত ডুব গ'ল মথাউৰিত জন্তুৰ সৈতে সংস্থাপন কৰিব লগা হৈছে স্থানীয় লোকসকলে হঠাতে অহা ভদিয়াবানৰ বাবে সকলো বিপদত পৰা দেখা গৈছে বোকাখাটৰ যুগনীয়া পৰগনীয়া মৰিয়াহলা মিছামৰিয়াকে ধৰি প্ৰায় 15খন গাঁও বানৰ কবলত বৰ্তমানেও কিন্তু মহকুমাৰ প্ৰকাশন আৰু পঞ্চায়তৰ পৰা কোনো বিভাগীয় কৰ্তৃপক্ষই উপস্থিত হোৱা নাই ৰেচন পাতি যোগান ধৰাৰ কথা দূৰৰে কথা স্থানীয় লোকে আহ্বান জনাইছে তেওঁলোকৰ চৰকাৰৰ ফালৰ পৰা কিছু সহায় কৰক বোকাখাটৰ পৰা অমল দাও ৰিপৰ্ট আমি এই বোকাখাট অঞ্চলৰ বাকী বোকাখাট মৰিয়াহলা অঞ্চল এই অঞ্চলত আমাৰ প্ৰায় 15খনমান গাঁও ডুবিছে যোগনীয়া দেওদিয়া মিছামায়া গাঁও নিকৰিঘাট মিচিংগাঁও শিলগুৰি কাকজুৰি চহগুৰি চহলা ইত্যাদি এনেকৈ গাঁওখনতে আমাৰ ডুবি গৈছে এই গাঁওখিনি বৰ্তমান আমাৰ কৃষিভূমি কৃষিৰ ৰোৱা মাটি আছে ৰোৱা সজাল ধৰিছিল সেই ৰোৱাখিনি প্ৰায় 30 হেক্টৰ মাটিৰ ওচৰত ৰোৱা আমাৰ হৈ গৈছিলে কৃষকসকলে ৰোৱা সামৰি পেলাই মাত্ৰ হাত ভৰি ধুই ঘৰ সোমাইছিলে সেই মুহূৰ্ততেই এই বলিয়া বানপানী ভদিয়া বানপানী আহি সোমাই গ'লহি আৰু এনেদৰে ইমানেই বানপানীৰ প্ৰবল কোপ আছিল যাতে মানুহে য'তে যি বস্তু আছিল ত'তে এৰি পেলাই ওখ ঠাইলৈ ঢপলি মাৰিবলগীয়া হৈছে এই সময়ত আমাৰ মানুহখিনি একেবাৰে অৱস্থা খুব বেয়া হৈ পৰিছে কাষৰ কিছু দূৰত থকা মেঠাইত গৈ শিশু আৰু মহিলা বৃদ্ধ বৃদ্ধাসকলে ৰোগীয়াসকলে তাত আশ্ৰয় লৈছে আৰু কিছুসংখ্যক মানুহ এতিয়াও ঘৰতে আছে বস্তু সামৰাত ব্যস্ত হৈ আছে এতিয়া বৰ্তমান বৰষুণ আহিছে আৰু সেই বৰষুণৰ সময়ত কৃষি তেখেতসকলৰ পাল বা টিংপাত নাছিল বৰ্তমান তিতিবুৰী মানুহখিনি তাতে আছে আৰু বৰ্তমান এই মুহূৰ্তলৈকে আমাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গতৰ পৰা বা মহকুমা বিষয়ভাৱে কোনো ইয়াত উপস্থিত হোৱা নাই আমি আশা কৰিছোঁ অতি অনতিপলম্বে প্ৰশাসন বিষয়াসকল আহি আমাৰ এই বানপীড়িত ৰাইজক অলপ সকাহ দিব সহায় কৰিব বুলি আমি আশা কৰিছোঁ গতিকে আমাৰ এই যি পশুধন নষ্ট হৈছে আৰু কৃষি নষ্ট হৈছে এই ক্ষেত্ৰত চৰকাৰক অকণমান গুৰুত্ব দিবলৈ আমি অনুৰোধ কৰিছোঁ প্ৰতি বছৰে বানপানী আহে এইবাৰ বানপানী নাছিল খৰাং বতৰ আছিল যদিও আমাৰ মানুহসকলে ডিজেল তেল পুৰি কৃষি কাৰ্য কৰি শেষ কৰিছিল আৰু তৎমুহূৰ্তত কৰি শেষ হোৱাৰ পাছত এতিয়া আমাৰ এই অৱস্থা হৈছে আমি অতিকে দুখিত আৰু অতি বিপদমুখী হৈ পৰিছোঁ